Hi, hello and welcome to my channel. কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভাল তো আমি অকমান ক'ৰবালৈ গৈ আছিলোঁ মাজতে ভাবিলোঁ অকমান আনপ্লেনড হয় সৰু এখন ৰেষ্টুৰেণ্ট দেখিলোঁ আমি বা হোটেল বুলিয়ে ক'ব লাগিব আমাৰ আপোনালোকে যদি অকমান মই আগুৱাই আহা ৰামধেনু হোটেল বুলি আছে লিখা খুব ধুনীয়া হৈছে চাহটো তো মই এতিয়া ইয়াৰ যোনটো পানীৰ পকৰা হাতেৰে লৈছোঁ আৰু পানীৰ পকৰা এটা খাই চাওঁ কেনেকুৱা হয় বঢ়িয়া বস্তুখিনি পোৱা যায় ইয়াত আহিকে ভাইটি এজন লগ পালোঁ নমস্কাৰ হাই তো আমাৰ ভিউৱাৰ্ছক কিবা এটা কৈ দিয়ে আমাৰ ৰামধেনুৰ বিষয়ে কেনেকৈ ষ্টাৰ্ট কৰিলা বা মাইণ্ডত কেনেকৈ আহিলে বা তোমাৰ প্ৰফেশ্যনেলি তুমি কি লাইনৰ মানে পঢ়া পাতি কৰিছা অকণমান কৈ দিয়া হয় প্ৰথমতে নমস্কাৰ সকলোকে ৰামধেনুলৈ আহিবলৈ স্বাগতম জনাইছে ৰামধেনু টি পইণ্ট 500 মিটাৰ প্ৰায় 500 মিটাৰ ডিষ্টেঞ্চত দুইখন আছে আৰু প্ৰফেশ্যনেলি ক'ব গ'লে মই মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছা ন কি লাইনত মোৰ জিঅ'লজি আছে জিঅ'লজিত মেজৰ অ'কে ঠিক আছে জিঅ'লজিত কৰি মই এই বছৰৰ জুন মাহত ডিমৰীয়া ব্লক ডেভেলপমেণ্টত জইন কৰিলোঁ চাকৰি কৰি আছা তুমি কৰি আছো হয় ঠিক আছে কন্ট্ৰাকচুৱেল বেচিছ কন্ট্ৰাকচুৱেল হয় পাৰ্মানেন্ট ওকে ওকে তাৰ পাছত তাৰ আগতে কামধেনুখন ষ্টাৰ্ট কৰা হ'ল তাৰপিছত খুৰাৰ সহায়ত খুৰা মোৰ যাদৱ বৈশ্য তেখেতে হয় সহায় কৰিছে তোমাক তেওঁৱে গোটেইখিনি মানে পৰামৰ্শ বা যিখিনি দিব লাগে ফাইনেন্সিয়েলিও তেওঁ হেল্প কৰিছে ঠিক আছে হয় তেওঁৰ হেল্পত সৰুকৈ আমি আৰম্ভ কৰিছা সৰুকৈ আৰম্ভ কৰিছিলোঁ 2022 জানুৱাৰী মাহত তাৰ পাছত অলপমান ডেকৰেটিভখিনি কম আছিলে আৰু তেতিয়া একদম সৰুকে মানে পেণ্ডেলৰ কাপোৰ যিটো বিয়াত ব্যৱহাৰ হয় তেনেকুৱাকে আৰম্ভ কৰিছিলোঁ ভেজ থালি দি তাৰ পাছত মাজত 3 মাহ আমি ব্ৰেক লৈ বন্ধ কৰি ৰাখি আকৌ নতুনকে ষ্টাৰ্ট কৰিলোঁ তেতিয়া এই কটেজবিলাক বাহিৰৰ যোনটো পৰিৱেশ গোটেইখিনি বনোৱা হ'ল তাৰ পিছত তেনেকুৱাকে বৰ্তমান চলি আছে আৰু একেবাৰে আমাৰ যিখিনি খানা ইয়াত একেবাৰে ঘৰুৱা ঘৰত যেনেকুৱা বনাই একদম তেনেকুৱাই আলু পিটিকা হওক কচু হওক লোকেলি যিখিনি কেতিয়াবা যদি আপোনাৰ ভেজ থালিত কলফুল থাকে কেতিয়াবা আপোনাৰ পচলা থাকিব বেলেগ কেতিয়াবা অমিতাৰ খাৰ থাকে তেনেকুৱাকে চেঞ্জ হৈ থাকে লগতে আপোনাৰ লোকেল চিকেন মাটন তাৰপিছত চিকেন সৰু মাছ আৰু চালানী মাছ মই নাৰাখোঁ লোকেল মাছটোৱে ৰাখা আৰু ভকুৱা আপুনি ঔটেঙাৰ লগতো ল'ব পাৰে টেঙা যদি খাব বিচাৰে বা মেচকা টেঙা বুলি কয় যোনটো পাত সেইটোৰ লগতো ল'ব পাৰে আলু বিলাহীৰ লগত ল'ব পাৰে নৰসিংহৰ লগত ল'ব পাৰে বহুতখিনি মানে ঘৰত যেনেকুৱাকে খাওঁ থলুৱা হিচাপে বনাবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু লগতে আমাৰ বাঁহৰ চুঙাত দিয়া আপোনাৰ গাহৰিৰ মাংস বাঁহৰ চুঙাত দিয়া মুৰ্গীৰ মাংস চব পায় ন সেইটো সেইটো হৈ যায় কিন্তু সেইটো অৰ্ডাৰ কৰিব লাগে সেইটো অৰ্ডাৰ অলপ আগতীয়াকে কৰিব লাগে মানে কৰি দিয়া 2-3 ঘণ্টা সময় দিলে তাত হৈ যায় এতিয়া পাব্লিকৰ ৰেছপন্সটো কেনেকুৱা মানুহ আহি আছে যিহেতু নতুন বেছি দিন হোৱা নাই যিখিনি প্ৰফেশ্যনেল বিজনেছমেন তেওঁলোকে কয় বিজনেছ এটা উঠিবৰ কাৰণে প্ৰায় 2 পৰা 3 বছৰ সময় লাগিব প্ৰথমে ইনভেষ্ট কৰিব লাগিব কাস্টমাৰ বেছটো বনাব লাগিব এতিয়া যিখিনি কাস্টমাৰ আহিছে সেইখিনি কাস্টমাৰে খুব ভাল পাইছে খুব ধুনীয়া এতিয়াও বহি আছে কাস্টমাৰ মোৰ ৰিপিট কাস্টমাৰ আহি থাকে ন ৰিপিট কাস্টমাৰ সোমাই মোক বিচাৰিছে মোৰ ৰিপিট কাস্টমাৰ আগত সোমাই গৈছিলে আকৌ আহিছে গুৱাহাটী আহিছিলে আজি আকৌ সোমাইছে ডিব্ৰুগড়ৰ কাস্টমাৰ বিচাৰি সোমাইছো বুলি কৈছে মোক লগ পাই এইটো কথাই কৈছে তোমাক বিচাৰি মই এখন বিচাৰি পেলাই সোমাইছো তেনেকুৱা হয় কাস্টমাৰ ৰেছপন্সটো খুব ভালেই পাইছোঁ মানে আৰু আমাৰ ফালৰ পৰা যিমানখিনি কাস্টমাৰক দিবৰ কাৰণে আমি ট্ৰাই কৰিছোঁ যিহেতু এইটো লাইনত নতুন লাইন এবছৰ অভিজ্ঞতা নাছিলে অভিজ্ঞতা নাই টোটেলি নতুন এবছৰ হৈছে যিমানখিনি দিব পাৰিছোঁ নিজৰ চেষ্টা কৰিছে ট্ৰাই কৰিছোঁ ভাল লাগিলে মই খুব ভাল পালোঁ যে তেখেতে কিবা এটা কৰ্মত ব্যস্ত হৈ আছে লগতে আনুষংগিকভাৱে যে কিবা এটা কৰিছা লগতে আমাৰ ইয়াতে ষ্টাফ কেইজন আছে মোৰ ইয়াতে ষ্টাফ 6জন আছে 6জন ল'ৰাক সংস্থাপন এটা যে দিছা কিন্তু সেইটো ডাঙৰ বস্তু মই সেই বস্তুটো সঁচাকে উৎসাহ দিওঁ মোৰ আপোনালোকে ব্লগত গমেই পায় মই এণ্টাৰপ্ৰেনিয়ৰ লাইনটো খুব ভাল পাওঁ
জবটো থাকিব, জব কৰিব পাৰে নকৰিব পাৰে, কিন্তু যিকোনো বস্তুত এটা টিম লৈ চলাটো ডাঙৰ কথা হয়নে? টিম ৱৰ্ক এটা লাগিব, অকলে কোনো একো কাম কৰিব নোৱাৰে। হয় হয়, সেই বস্তুটোৰ কাৰণে মই ভাবিলো আজি তোমালোকৰ ইয়াতে আহি কিবা এটা আমি কণ্টেণ্ট বনাওঁ যাতে আৰু 10জন মানে উৎসাহ পায়, আৰু লগতে আমাৰ যিখিনি ভিউৱাৰ্ছ আছে তেখেতসকলে আহি ইয়াতে সোমাইছে এবাৰ কেনেকুৱা কি খোৱা লোৱা কেনেকুৱা কি হয় গোটেইখিনি দেখাম বুলি ভাবি আজি ইয়াতে সোমালো। তো আমাৰ ভিউৱাৰ্ছ খিনিক কিবা এটা কৈ দিয়া। সকলোকে আহিবৰ কাৰণে অনুৰোধ জনাইছো, আহক এবাৰ টেষ্ট কৰি চাওক কেনেকুৱা পায় কেনেকুৱা, আৰু কিবা যদি ভুল থাকে, যিহেতু মই কৈছো এই লাইনটো নতুন, কিবা ভুল থাকিলে দেখুৱাই দিয়ক যাতে মই শুধৰাব পাৰো, চেষ্টা কৰি আছো কৰিবৰ কাৰণে। আহক সকলো আহি চাওক, পজিটিভ এডভাইচ এটা যাতে দি যায়। হয় হয়, সেইটোৱে লাগে বিচাৰো। খানাত বা কিবা হৈছে মানে মই নোকোৱাকে যোৱাতকে কৈ কিনে যোৱাটো মই বেছি প্ৰিফাৰ কৰো। তুমি আকৌ শিকিব ইমপ্ৰুভ কৰিবলৈ চেষ্টা কৰিবা, সেইটোৱে কথা। তাৰ কাৰণে সকলোৱে আহক চাওক টেষ্ট কৰি। ঠিক আছে। হয়, আপোনাৰ টোল গেট পাৰ হৈ 12 কিলোমিটাৰ 12-13 কিলোমিটাৰ বাও চাইডে হ'ব, আপোনাৰ। আৰু যদি নগাঁও ফালৰ পৰা আহে ৰাইট চাইডে হ'ব, খেত্ৰীৰ দলংখন পাৰ কৰি আহি। হয়, লগতে টি পইণ্টটো আছে, মই সোমাইছো তোমালোকৰ টি পইণ্ট, ধুনীয়া। আমাৰ গুগল মেপত আছে, ৰামধেনু হোটেল ৰেষ্টুৰেণ্ট দিয়া আছে, আৰু কামধেনু টি পইণ্টও দিয়া আছে। ব্ৰেকফাষ্ট লাঞ্চ ডিনাৰ গোটেইকেইটা হ'ব, এইখিনি হৈ যায়। আৰু এটা দিছিলো ভাত আছে, এনেকে কিবা এটা পকৰা বনাই দিছে, তাৰপিছত আপোনাৰ আলু ভাজি আছে। অকণমান কেমেৰাটো ওচৰলৈ লৈ আহা তুমি। আলু ভাজি আছে, আলু পিটিকা আছে, ইয়াত দালি, তাৰপিছত এনেকৈ চয়াবিন দি কিবা এটা দিছে, তাৰপিছত আকৌ এখন দালি আছে, চালাড আছে, আৰু লোকেল মাংস। চাওক অকণমান চাই লওক, তুমি অকণমান কেমেৰাটো ওচৰলৈকে লৈ আহা। এইটো চাওক, কাৰ খাবলৈ মন গৈছে ক'ব। লোকেল চিকেন এইটো চাই লওক, কি ধুনীয়াকৈ চাওক লোকেল চিকেন বনাইকে দিছে। তো আমি এতিয়া অকণমান খাইকে আপোনালোকক ৰিভিউটো দি আছোঁ কেনেকুৱা কি। দালি লৈ লৈছোঁ মই, আলু ভাজি অকণমান লৈ লওঁ। আলু ভাজি ভেজ থালি, এইখন ভেজ থালিৰ আইটেম হয় আলু ভাজি, লগতে আলু পিটিকা অলপ লৈ লওঁ। চয়াবিন অকণমান লৈ লৈছোঁ, চালাড লৈ লওঁ দিয়ক, চালাডটো ভাল লাগে খাই। অকণমান ভেজেৰে মই ট্ৰাই কৰোঁ এনেকৈ, কেনেকুৱা হয় আইটেমবিলাক তেখেতসকলৰ। বঢ়িয়া, ঘৰৰ টাইপৰ লাগিছে খোৱাটো, মছলা চছলা ইমান এটা নাই আৰু। এতিয়া মই লোকেল চিকেন এক পিচ লৈছোঁ, আপোনালোকে চাইছে লোকেল চিকেন লৈ লৈছোঁ অলপ, অকণমান কাঢ়ি লৈ লওঁ লোকেল চিকেনৰ। এই লোকেল চিকেন আৰু কাঢ়ি অকণমান লৈ লৈছোঁ, খাই চাওঁ কেনেকুৱা। বঢ়িয়া, আপোনালোকে কেনেকুৱা পাইছে কমেণ্টত জনাব। অকণমান আকৌ ভেজৰ ফালে আহিছোঁ, মই ধুনীয়াকৈ মিলাইকৈ খাইছোঁ। ভিডিঅ'টো যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু ফেচবুক আৰু ইনষ্টাগ্ৰামত যদি ভিডিঅ'টো চাই আছে আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব। লগতে ৰামধেনু যোনখন হোটেল আছে আমাৰ হাইৱেৰ ওচৰত, খেত্ৰী বুলিয়ে ক'ব লাগিব, আপোনালোকে আহি ভিজিট কৰিব ধুনীয়াকৈ। তো বাকী মই খাই লওঁ ধুনীয়াকৈ, খাইকৈ আপোনালোকক লগ পাম দিয়ক। থেংক ইউ। আমাৰ ইয়াতে চেলিব্ৰেশ্যন হৈ গৈছে, মোৰ এটা চাংঘৰ আছে, চাংঘৰ এটা আছে। সেই চাংঘৰটো আপোনালোকৰ কলেজ ষ্টুডেণ্ট খিনিয়ে বাৰ্থডে চেলিব্ৰেশ্যন কৰিবৰ কাৰণে আহে ন। তেওঁলোকে গিটাৰ লয়, তেওঁলোকৰ নিজৰ মাজত, আৰু অলপ ঠাণ্ডা পৰিলে বনফায়াৰো কৰি দিবা তোমালোকে। তো নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দিম, নিশ্চয় নাম্বাৰটো। তো আপোনালোকে ভিডিঅ'টো ইমান সময় চালে তাৰে কাৰণে থেংক ইউ। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰি দিব, আৰু যদি ফেচবুক আৰু ইনষ্টাগ্ৰামত আমাৰ ভিডিঅ'টো চাই আছে আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব। লগ পাম নতুন এটা ব্লগত। টিল দেন টেক কেয়াৰ, বাই বাই, জয় অসম, থেংক ইউ।